everyone, welcome back to my YouTube channel. I'm the vlog. Swagatam janaisu apnalokok notun eta video loike bortoman time hoise 7:20 aru rati pua honkale uthi goisu mane ahi pai babullai jogai dile e blue motton jidina honor pura khaisilu gaisi dina honor pura babullai dekha pua nai aru aji rati pua ahi olaise bhai koi asile ekdin rati aru deri hoigel na acha গাহৰি বোলে ধানত নামিছে গাহৰিৰ পোৱালি খেতি পৰি আছে মা আৰু এইফালে তিলৰ খেতিখিনি অলপমান ভাল হৈছে কব গলে হলা খেতি কেনেকুৱা হৈছে আজি ৰাতিপুৱা সোনকালে উঠিছে নেকি ভাই মোটামুটি পাঁচটামান মানুহ ধৰি ৰাখিব পৰা নাই এইফালে এইটো চাব পাৰে আপোনালোকে এতিয়া একদম মানে ইয়াৰ চাগে মানে জৰে বিয়া আগত ধৰিছে কিজানি গাইছ আৰু এতিয়া বিষৰ বেজি চেজি আজি মাৰিব লাগিব সকলোবিলাক ক্লিয়াৰ কৰি মাজি নাকি আৰু এইফালে পথাৰ চাব পাৰে আপোনালোকে একদম কুমলীয়া ৰ'দটো ধুনীয়াকৈ ওলাই এইফালে ধাননি পথাৰত পৰিছে ৰাতিপুৱা পুৱা সৌন্দৰ্য একদম গাঁৱলীয়া বহুত মনোমোহা এইফালে এইটো ধন ভাই অ ভাই ঠিক আছে এইফালে মানে গাঁৱলীয়া মানুহটো কামে কাজে লাগি থাকে সেয়ে ৰাতিপুৱাই পুৱাই গৰুৰ কাৰণে ঘাঁহ কাটি এইফালে ধন্দা লৈ গৈ আছে ৰাতিপুৱাই পুৱাই ধানৰ বজালৈ ডিউটি পালন কৰিলে মানে ক'ৰবাত যাব চাগে এওঁ সেইকাৰণে ৰাতিপুৱাই পুৱাই আজৰি হৈ থাকিলে আৰু দাদা বাকী খবৰ পাতি ভালে আছে একদম গুড মৰ্ণিং দিনটোৱে ৰ'দৰ কাৰণে কোচাই ল'লি নেকি কাটিমে ইয়াৰ ৰ'দটো গাইছ অলপমান চোকাহে ৰাতিপুৱা একদম কোমলীয়া ৰ'দৰ মাজত মানে ঘাঁহ কাটি লৈ ল'লে আমাৰে কাটিছা নেকি ধান ধান কাটি ঘাঁহটো লৈ লৈছে আৰু মানে দে ঠিকে আছে ভাই ইটো ফুটু অ কি খাইছ অ কি খাইছ জপান খাইছ নেকি মোক অকণমান দিবা নেকি মোক অকণমান দিবা নেকি দিবা নেকি অলপমান দিবা নেকি অলপমান মানে গাইছ মামাৰ ছোৱালী এজন আহিছিলে যোৱা পৰহি গুচি গ'ল সৰু মামাৰ ল'ৰা আহিছিল আৰু সৰু মামাৰ ল'ৰা আহি থকাৰ এইটো মামাৰ ছোৱালীজনীয়ে মানে কান্দি কাটি অৱস্থা বেয়া ঘৰতে নেকি ভাই আৰু এইফালে যোৱাকালি মামাই আহি লৈ গৈ থৈ গৈছে ইয়াতে লৈ আহি আৰু এইফালে মামীও আছে মা ক'ত গ'ল কি কৰি আছে কলপাত কাটি আছে অ ভাত কিহেতি খাইছে অ ৰাতিপুৱা পুৱা জপান খালাই নেকি বাৰু মোকো অকণমান দিবা নেকি কিয় নিদা কিয় নিদা আৰু গাইজ এতিয়া টাইম হৈছে 8:30 ৰাতিপুৱা সোনকালে উঠিলোঁ যেতিয়া সোনকালে মানে ফাৰ্ম হাউচত আহি গাহৰিৰ খাদ্য পাতি দি কামবিলাক কৰি মানে ক্লিয়াৰ হৈ লোৱাটো ভাল হ'ব গাইজ মানে বেকাৰ টাইম ৱেষ্ট কৰি লাভ নাই কামৰ সময়ৰ কাম সময়ত কৰিব লাগিব কি কৰিব আৰু গাইজ মানে উপায় নাই এয়া হৈছে আমাৰ এছাম ফাৰ্মাৰৰ লাইফ গাইজ আৰু চলক এতিয়া ফাৰ্ম হাউচত মানে খাদ্য পাতি দি লওঁ ধুনীয়াকৈ আপোনালোক অলপমান ৱেইট কৰক আৰু গাইজ মানে ফাৰ্ম হাউচৰ পৰা আহি গা পা ধুই একদম ফ্ৰেছ হৈ লৈ খানা পিনাও খাই ল'লোঁ আৰু ফ্ৰেছ একদম পূৰা চালিয়াত ড্ৰেছ লগাই লৈছোঁ অলপমান মানে বাহিৰত যাম গাইজ আজি ৰ'ব ৰ'ব চশমাযোৰ লগাই লওঁ তেতিয়াহে অলপমান হিৰ' হিৰ' ফিলিংছটো হয় এই চশমা নহ'লে কিবা ভালেই নালাগে ছাৰ বাহিৰত যাব লাগিলে সেই চশমা চশমা লগাই লৈ এতিয়া যাম অলপমান বাহিৰত কিবা কিবি কাম আছে এটিএমৰ পৰা পইচা ল'ব লাগিব আৰু কিবা গাহৰিৰ মেডিচিন অলপ আনিবলৈকে দে আৰু ব'লক মানে Guys!
গাইজ মই আছো বৰ্তমান এইফালে চাব পাৰে আপোনালোকে একদম চাৰিওফালে সেউজীয়া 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 বৰ্তমান ৰঙা হৈছে মানে ধাননি পথাৰ এইফালে লগৰীয়া কেইজনমানক লগ পালো আৰু আহি গলো অলপমান লগ কৰিবলৈকে প্ৰাকৃতিক সৌন্দৰ্য উপভোগ কৰিব ভাইহঁত এইফালে আহি গৈছিল আৰু লগ পাই গলো মজা ভাই আছো আৰু বাকী ঠিকে আছে তোমালোক ক'ত গৈছিলা আৰু ছাৰ আহিছে এইফালে খেতিৰ পৰা আজি আমি বোলো অলপ পিকচাৰ এটা লওঁ আচ্ছা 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 মানে ৰিলচ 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 বনাব আহিছে ধান কেনেকুৱা হৈছে ধান চাব পৰা গাইছ একদম পুৰা ধুনীয়া হৈছে মানে লক্ষ্মীয়ে ভৰ দিছে চাগে বানপানী ইমান বানপানীৰ সমস্যাটো বহুত মানে কৃষকে মানে কষ্ট কৰি খেতি বাতিখিনি কৰিছিল কিন্তু ধান আপোনালোকে চাব পাৰে একদম ধুনীয়া হৈছে মানে খেতি পাটনাৰে ছয় বিঘা খেতি কৰিছিল এতিয়া তাৰমানে কি দাড়িটো মুচলত ৰাখি দিছে কিন্তু ৰ'দৰ তাপটোৱে মোক অকণমান ডিষ্টাৰ্ব দিব স্কিনত সেইকাৰণে মই তাৰমানে ৰাখি দিছো ৰ'দৰ দাড়িটো ৰাখি দিব আৰু এইফালে গাঁৱলীয়া ল'ৰা যিহেতু অলপমান এনেকৈ এনজয় চেঞ্জয় কৰি থাকোঁ আৰু বাকী দিনত আৰু গাছ মোৰ গাড়ীখন ৰাখিছিলোঁ অলপমান দূৰত মানে মই ৰাস্তাৰে গৈ আছিলোঁ এইফালে ৰাস্তা এটা আছে আৰু ৰাস্তাৰে মই গৈ আছিলোঁ গৈ এইফালে পাটনাৰ কেইজনক লগ পাই এইফালে দিনৰ প্ৰগ্ৰেম আজি ইয়াতে মানে যিয়ে নহওক গাইছ এনেকে মানে ফূৰ্তি ধেমালিৰ মাজতে চলিব লাগিব মেন ইজ মৰ্টেল মানুহ মৰিবই এদিন নহয় এদিন নে কি তাৰ টেনচন বাদ দিয়ক থকাকেইদিন একদম পুৰা মজ মস্তি কৰি থাকক আৰু বাইক ৰাখিছো এইফালে এতিয়া গৈ আছো মানে বাইকৰ ওচৰত পকা ধানৰ মাজে মাজে সৰু সৰু আলি ঐ সৰু সৰু আলি আৰু গাইছ এনেকৈ মানে ধাননি পথাৰৰ মাজে মাজে আহি আছোঁ আহি আহি বেছি দূৰ নাই পাই গ'লোঁ এইফালে মাই ৰয়েল এনফিল্ড আৰু যি দুডাল আহত গছ দেখিছে এইকেইডাল মানে বহুত পুৰণি গাইছ মই যেতিয়াৰ পৰা পাইছোঁ জানা হৈছোঁ তেতিয়াৰ পৰাই মানে এই মোৰ শৈশৱ কৈশোৰ যৌৱন প্ৰেৰণাৰথলী এই আহত দুডাল মানে গাইছ আৰু এই আহত দুডাল তলতে বৰ্তমান আছে মোৰ বাইক আৰু গৈ আছোঁ এতিয়া অ' ভাই কি ক'বা পিছা অলপমান ভিডিঅ' চিডিঅ'ৰ কামত ব্যস্ত থাকোঁতো সেয়ে মানে ঠিকে আছে ঠিকে আছে ঠিকে আছে বঢ়িয়া চলি থাকে চাব পাৰে আমাৰ এইটো হৈছে গাঁৱলীয়া ৰাস্তা মোটামুটি বনাবলৈ ধাননি পথাৰৰ মাজত এইটো ৰাস্তা একদম খুব ধুনীয়া ইয়াৰ প্ৰাকৃতিক সৌন্দৰ্যটো চাবলৈ বহুত মনোমোহা একচুৱেলি ক'বলৈ গ'লে কিন্তু এটা কথাহে ক'বলৈ ওলাইছোঁ এই ৰাস্তাটোৰ কাম কৰিছিলে মোটামুটি হৈ গ'ল ইয়াৰ দুই বছৰমান হ'ল কাম কৰা কিন্তু এতিয়া চাওক আপোনালোকে এই ৰাস্তাটোৰ অৱস্থা কি হৈ আছে একদম মানুহৰ যেনেকুৱা মানে গেৰুৱা খালে যেনেকুৱা দেখি চতলা চতলি চাৰিওফালে মানে এৰি এৰি গৈ আছে মানে কাম কি ক'ব আৰু গাইছ ক'বলৈ গ'লে গাইছ ইঞ্জিনিয়াৰ কেইজনে এইবিলাক কামহে শিকিছিল চাগে আৰু পঢ়ি থাকোঁতে আৰু এটা চাব পাৰে আপোনালোকে এইফালে চাওক গাইছ এইটো মেইন ৰাস্তা বুলি ক'লেও ভুল নহয় এই ৰাস্তাটোৰে বহুত যান বাহন মানে চলাচল হৈ থাকে এইটো ৰাস্তাৰে আৰু লগৰ কেইজন সেইফালে ৰখি আছে কিন্তু গাইছ এটা ভয়ানক কথা ক'বলৈ ওলাইছোঁ এইটো চাওক যিটো গাঁটা একদম গুহাৰ দৰে হৈ আছে ইয়াত যদি চাৰিচকীয়া কিবা কাৰণত আহি যায় আপোনালোকে ভাবি চাওক আৰু কি অৱস্থা হ'ব এই মানে আমাৰ কাম আৰু গাইছ এইটো ঠিকাদাৰে চাগে কমপ্লেইন দিছিল নে নাই মই গম নাপাওঁ কিন্তু এইটো বস্তু চাব লাগে একচুৱেলি মানে কাৰবাৰটো বহুত হেভি হৈ আছে ভাই এই এইটো বস্তুৰ কথা কি ক'বা এবাৰ কৈ দিয়া এইটো আচ্ছা চিমেণ্ট দিয়াই নাই ডাঙৰ ডাঙৰ গাড়ী চলাই নাই যিয়ে নহওক গাইজ কামবিলাক ভাল হ'ব লাগে তেতিয়াহে বেছিদিন যাব পইচা খাই কামবিলাক মানে এইটো যাব লাগে অলপমান যিয়ে নহওক মানে ৰাস্তা পদূলি এনেকুৱা হোৱাটো কোনেও নিবিচাৰে এতিয়া ইয়াতে মই সিদিনাখন পৰিবলগীয়া কিন্তু
নপৰিলোঁ কথাটো মই আজি ক'লোঁ আৰু আপোনালোকক আৰু আপুনি ভাবি চাওক যদি কিবা কাৰণত সেই গাঁতাটোত সোমাই গ'লোঁ হয় মানে চাইকেল এফালে মানুহ এফালে মানে ভগৱানৰ কৃপাত কিবাকৈ সেইদিনাখন বাচিলোঁ কিন্তু বেলেগৰ যাতে তেনেকুৱা নহওক তাৰে কামনা কৰি আৰু গাইছ এইফালে আপুৰুগীয়া আহতৰ তলতে মোৰ গাড়ীখন আৰু এইপাত মোৰ গাড়ীৰ চাবি এতিয়া গাড়ী খোলো আৰু চলো ঘৰ মেনে এইটো মামীক গুচা যায়গা গাইছ আৰু গাইজ মোৰ মানে বাইক বাসন্তি ষ্টাৰ্ট হৈ গ'ল আপোনালোকক লগ পাম একদম চিধা ডাইৰেক্ট ঘৰত মানে গাইজ মোৰ গোপ্ৰ নাই আগলৈকে আপোনালোকৰ মৰম ভালপোৱা আশীৰ্বাদ ল'লেহে গোপ্ৰ লোৱাৰ চিন্তা চৰ্চা কৰিম আৰু এতিয়া আপোনালোকক লগ পাম একদম চিধা ঘৰত মানে আৰু গাইজ একদম গধূলি অৱস্থা সেই মুহূৰ্তত আহি পালোঁ ঘৰত এইফালে বাবুলদাকো মানে লৈ আহিছোঁ ফাৰ্মৰ কামখিনি কৰিবলৈ নহ'লে মানে দেৰি হৈ যাব গাইজ বহুত আৰু পথাৰৰ মাজত অলপমান এনজয় কৰিলোঁ ৰিল চিলছবিলাক বনাইছোঁ আপোনালোকে ইনষ্টাগ্ৰাম ফেচবুক ডিছক্ৰিপশ্যন বক্সত দিয়া থাকিব আৰু যদি ফ'ল' কৰা নাই আপোনালোকে ফ'ল' কৰি ল'ব পাৰে আৰু ৰিলছ আপোনালোকে চেক কৰিব বাকী ভিডিঅ'টো যদি ভাল পাইছে লাইক কমেণ্ট শ্বেয়াৰ চব কৰি দিয়ক টিল দেন টাটা বাই বাই